আপোনাৰ কেচ পদ্ধতিৰ বয়লাৰ ফাৰ্ম আছে নেকি? যদি আপোনাৰ ফাৰ্মত বেমাৰ লাগিছে তেনেহ'লে আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাওক, কাৰণ এই ভিডিঅ'টোত মই জনাম আপোনাৰ ফাৰ্মখননো কেনেদৰে চাফা কৰিব লাগে সকলোখিনি কৈ যাম। নমস্কাৰ বন্ধুসকল, কি খবৰ? আশা কৰোঁ সকলোৰে ভাল আৰু মোৰ ভাল। আৰু আজি আপোনালোকক মই দেখাব গৈ আছোঁ যে মই মোৰ ফাৰ্মখনত ভাইৰেল প্ৰব্লেম লগাৰ পিছত মই কেনেদৰে চাফা কৰিছোঁ বা কি কি মেডিচিন ইউজ কৰিছোঁ বা কেনেধৰণে ষ্টেপ বাই ষ্টেপ মই চাফা কৰিছিলোঁ বা কি কি ষ্টে বা কি কি মানে ব্যৱহাৰ কৰিছোঁ সকলোখিনি ক'ম। আৰু আজি আপোনালোকক মই মানে কি মেডিচিন মানে মেডিচিন দি ষ্টে কৰিম সেইখিনি ক'ম। ভিডিঅ'টো শেষ হ'লে চাই থাকিব, যদি ভাল পায় লাইক কৰিব, লগৰবোৰৰ মাজত ভিডিঅ' শ্বেয়াৰ কৰক যাতে তেখেতলোকৰ যদি এনেকুৱা প্ৰব্লেম হৈছে তাতে ছল্ভ হৈ যায়। তেনেহ'লে বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে মই ক'ব বিচাৰিছোঁ আপোনালোকক, মই যেতিয়া মোৰ ফাৰ্ম খালী কৰি দিলোঁ ন, ফাৰ্ম খালী হোৱাৰ পিছত মই গুবিলাক চাফা কৰি দিলোঁ, গুবিলাক অৰ্থাৎ চাফা মানে বেচি দিলোঁ। আৰু এটা পাৰ্টি আহিছিলে, তেখেতলোকক এই মলবিলাক চাওক, মলবিলাক একোৱেই নাই এতিয়া, চববোৰ চাফা হৈ আছে। আৰু এইবিলাক চাফা কৰি দিলোঁ, দিয়াৰ পাছত ইয়াতে কিন্তু আপোনালোকে চাব পাৰি, ইয়াতে ঘাঁহ বন দুডালমান গজিছে, গম পাইছেনে? এইবিলাকো চাফা কৰিম বাৰু, কালি মানে চাফা কৰি দিম এইবিলাকত। আৰু তাৰ লগতে চাওক, ফাৰ্ষ্ট ষ্টেপত মই কৰিছোঁ কি, এই নেট আপোনাৰ পলিথিনটো দেখিছে আপোনালোকে, এই পলিথিনটো কি কৰিছোঁ, যেতিয়া মানে মই তলৰ পৰা দিছিলোঁ ন, ইমানখিনিৰ পৰা তেতিয়া আছিলে, ইমানখিনিমান আছিলে, চৰি ইমানখিনিমান আপোনাৰ 3 ফুট, আচ্ছা 3 ফুটমান হ'ব, 3 ফুট ওপৰৰ পৰা মই দিছিলোঁ, মানে বাহিৰৰ যিটো ভেণ্টিলেশ্যনৰ কাৰণে যাতে হাৱাটো মানে আহিব পাৰে তেনেকুৱা কৰি ৰাখিছিলোঁ। তাৰপাছত যেতিয়া ব্ৰইলাৰটো উঠাই দিলোঁ, উঠাই দিয়াৰ পাছত গোটেইটো মানে সম্পূৰ্ণৰূপে লগাই দিছোঁ ওপৰত, হে লগাই দিয়াৰ পাছত গোটেই মানে ফাৰ্মটো মানে পানী দি মানে ভিজাই দিছোঁ আৰু, গোটেই ধুই দিছোঁ গোটেইবিলাক। ইয়াত মানে পলিথিনটো উঠাই দিছোঁ ধুনীয়াকৈ যাতে ধুব পৰা যায়, ইয়াতে মানে পাইপ লৈ ধুনীয়াকৈ ধুই দিছোঁ। ধোৱাৰ পিছত এইবিলাক চাংবিলাকত ধুই দিলোঁ যাতে অলপ চাফা হৈ যায়, যথেষ্টখিনি চাফা হৈছে বাৰু, আৰু কিছুমান লাগি থাকে সেইবিলাকত, কিছুমান গুবিলি কিছুমান জেগাত লাগি থাকে বাৰু, এই এনেকুৱা ধৰণৰ জেগা কিছুমান লাগি থাকে, সেইবিলাকত মানে কিবা এটা লৈ কিনে চাফা কৰি দিব পৰা যায়। তাৰপাছত বহুতখিনি চাফা হৈ গ'ল, ওপৰত পানী মাৰি দিলোঁ, তাৰপাছত আপোনাৰ গোটেই পলিথিনটো মানে ভিতৰৰ ফালে চাফা কৰি দিলোঁ, ধুই দিলোঁ, আৰু নেক্সট বাহিৰৰ ফালেও গোটেই পলিথিনটো চাফা কৰি দিলোঁ, মানে ধুই দিছোঁ আৰু। ধুই দিয়াৰ পিছত নেক্সট ষ্টেপত মই কালি অৰ্থাৎ পৰহি চাফা কৰিছিলোঁ, ধুই দিছিলোঁ। ধুই দিয়াৰ পিছত কালি কৰিছোঁ কি, আপোনাৰ গোটেই ফাৰ্মটো, গোটেইবিলাক ওপৰত হওক তলত হওক আৰু পলিথিন হওক, মানে গোটেইবিলাক ব্লিচিং মাৰি দিছোঁ, ঠিক আছে, ব্লিচিং স্প্ৰে কৰি দিছোঁ, স্প্ৰে মেচিনৰ দ্বাৰা স্প্ৰে কৰি দিলোঁ, কালি সেইটো কৰিলোঁ। কৰাৰ পিছত আৰু আজি কৰিব গৈ আছোঁ কি, আপোনালোকক দেখাই আছোঁ, আজি গোটেই যিবিলাক মানে এইবিলাক আছে পলিথিনবিলাক, আৰু মাটিত হওক তলত হওক আৰু চাঙত হওক কেঁচত হওক, গোটেইবিলাক মানে আজি মাৰিম ফৰ্মেলিন, ঠিক আছে। ফৰ্মেলিন মই মানে অলপ কাৰাকৈ লৈ লৈছোঁ যাতে কিবা যদি বীজাণু আছেও তেনেহ'লে যাতে ধ্বংস হৈ যায়। আৰু এইফালে আপোনালোকে দেখাই দিব বিচাৰিছোঁ, মই স্প্ৰে মেচিন ৰেডি, আৰু চাওক ফৰ্মেলিন, ফৰ্মেলিন প্ৰায় মানে পুৱা আধা লিটাৰমান ফৰ্মেলিন দি দিছোঁ এইটোত, যাতে পুৰা কাৰা হয়, কাৰাকৈ এতিয়া মাৰি দিম, স্প্ৰে কৰি দিম, গোটেইবিলাক স্প্ৰে কৰি দিম ওপৰৰ পৰা তললৈ। আৰু এই দুখন মানে থাকিলেই, এইকেইখন আঁতৰোৱা নহ'লে, গতিকে এইকেইখনো কালি ধুই দিছোঁ, ধুই দিয়াৰ স্বত্তে মানে এতিয়া এইকেইখনটো পূৰা স্প্ৰে কৰি দিম, ফৰ্মেলিন স্প্ৰে কৰি দিম, আৰু ওপৰত তলে গোটেইবিলাক স্প্ৰে কৰি দিয়াৰ পিছত কালিলৈ কৰিম আপোনাৰ ইয়াতে চূণ লগাম, ইয়াতে মানে গোটেই তলটো আৰু চূণ দিয়া হ'ব, মানে চূণটো ভিজাই কেনে হয়তো স্প্ৰে কৰি দিব পাৰোঁ, নহ'লে বাৰ্ছ দি পূৰা মানে চূণটো দি দিম আৰু ইয়াত মাটিত, এনেকুৱা কৰিম বুলি ভাবি আছোঁ কাইলৈ। আৰু এতিয়া আপোনালোকক স্প্ৰে কৰা দেখাম অলপ, কেনেদৰে স্প্ৰে কৰিছোঁ বা সেইখিনি দেখাব চেষ্টা কৰিম। আৰু মেইনলি যদি আপোনালোকৰ তেনেকুৱা কিবা ভাইৰেল ইনফেকশ্যন বা বেমাৰ যদি লাগিছে তেনেহ'লে আপোনালোকেও এনেকুৱা পদক্ষেপ লোৱাটো উচিত, কাৰণ যাতে নেক্সট যিবাৰ আহিব আপোনাৰ নেক্সট এতিয়া যিবিলাক পোৱালি আহিব সেইবিলাকৰ যাতে এনেকুৱা ইনফেকশ্যন নহয় বা এনেকুৱা ভাইৰেল ইনফেকশ্যন বা বেমাৰৰ পৰা যাতে আপোনালোকে বাচি থাকে, সেইটো কাৰণে আপোনালোকে এনেকুৱা ধৰণৰ ষ্টেপ ল'ব পাৰে। আৰু মই যি কৰিছোঁ এইটোৱে কৰিব লাগিব যে তেনেকুৱা কথা নহয়, কিন্তু মই কি কৰিছোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, কাৰণ যদি আপোনালোকে বিচাৰে আপোনালোকে কৰিব পাৰে, এইটোৱে নকওঁ যে আপোনালোকে এইটোৱে কৰক, সেইটো কৰিলে ভাল হ'ব তেনেকুৱা কথা নাই বাৰু, যিহেতু মোৰ ফাৰ্ষ্ট বেষ্ট, মই যিটো কৰিছোঁ আপোনালোকক দেখাইহে গৈছোঁ, ভালেই কৰিছোঁ নে বেয়া কৰিছোঁ সেইটো আপোনালোকে ক'ব, কাৰণ মোৰ যিহেতু সেইখিনি এক্সপিৰিয়েঞ্চো নাই, প্ৰথম বেষ্ট হয়, আৰু এইবাৰ ছেকেণ্ড বেষ্ট হ'ব, যিহেতু ফাৰ্ষ্ট বেষ্টত এইবিলাক প্ৰব্লেম হৈ গ'ল, গতিকে আপোনালোকে
চাওক আৰু যিখিনি কৰি গৈছে ভাল হৈছে যদি ক'ব, যদি বেয়া হৈছে সেইখিনি ক'ব। আৰু আজি আপোনালোকক সেইখিনিয়ে দেখালোঁ আৰু মই অলপ স্প্ৰে কৰা অলপ দেখাই দিছোঁ, তাৰপিছত ভিডিঅ'টো শেষ কৰিম আজি, ইমান দেখাম আজি ভিডিঅ'টো। যদি ভাল পাইছে আপোনালোকৰ বন্ধুবৰ্গৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেখেতলোকে এনেকুৱা ধৰণৰ আমাৰ কেনেদৰে কৰিছোঁ এইখিনি যাতে চাব পাৰে।